हेलो गाइस, आज मैं बनबले चिंजू एया चिकेन फ्राई और एया मान धनिया पात एया साओ अपना लास्ट लेके साबो मोर वीडियो स्किप नक करके मैं गुटे देखा दिम अपना केनेके बनवा है। एया होइसे प्याज लगाइछु, एया प्याज तार पासत आरो इयाते लगाम एया साबो पारे अपना लोके एया होइसे मणिपुरी भुजिया, एतु मणिपुर पर आना होइसे। एया साओ इया लगाई दिसु, मिक्स करिबो लागिबो ভালকে। এতিয়া বাজাস লগাইছো এনেকে। সো গাইস, তার পাছতে লগাইছো গ্রিন মটর। ইয়া গ্রিন মটর কিনি আমি গুড়ি কই লৈছো আগতে। ইয়া আগতে গুড়ি কই লব লাগে এনেকে চাও ভালকে। ইয়া লগালো এতিয়া আমি গ্রিন মটর কিনি। তার পাছতে লগাইছো ভুজিয়া। ইয়া চাও ভুজিয়া অকমান লগাইছো। তাৰ পাছত লগাই লৈছোঁ কবি। কবি অকণমানো লগাই লৈছোঁ। এয়া চাওঁ তো গুড়ি গুড়িকৈ কাটিব লাগে। এয়া চাওঁ আপোনালোকে, এয়া লগাই লৈছোঁ। গাইজ, তাৰপাছতে এয়া ইয়াতে এনেকৈ মিক্স কৰি লৈছোঁ ভোট জলকীয়া আৰু শুকান মাছ। শুকান মাছখিনি মণিপুৰী ভাষাত নাৰি বুলি কোৱা হয়। এইটো এইটো বেলেগ অলপ বেলেগ ষ্টাইলৰ হয় শুকান মাছটো। এনেকৈ ভালকৈ মিক্স কৰি লৈছোঁ। সেইটো আমি গোটেই একেলগে মিক্স কৰি দিম পিছত। এয়া হৈছে সৰিয়হ গুটি। সৰিয়হ গুটিখিনি আমি গুড়ি কৰি লৈ তাৰপাছতে আমি লগাইছোঁ মিমি। এয়া মিমি অকণমানো লগাই ল'ম আমি। এয়া মিমিখিনি গোটেই উলিয়াই ল'লোঁ। তাৰপাছতে আমি লগাম, পাছত আমি লগাম এগ বইল। এয়া এগ বইলখিনি আমি এনেকৈ গুড়ি গুড়িকৈ কাটি ল'ব লাগে। এয়া আমি কাটি লৈছোঁ আগতে। এয়া চাওক, বেছি নলগাওঁ আমি, চাৰিটামানহে লগাম। এয়া ভালকৈ এনেকৈ সৰু সৰুকৈ কাটিব লাগে। চ' গাইজ, তাৰপাছতে আমি গোটেইখিনি ভালকৈ মিক্স কৰি ল'ব লাগে। এয়া এতিয়া মিক্স কৰি লৈছোঁ গোটেইখিনি। আমি ইভাগ অলপ ইউজ কৰিছোঁ কাৰণ বহুত জ্বলা হয় যে, সেইকাৰণে আমি ইভাগ অলপ ইউজ কৰিছোঁ। ভোট জলকীয়াটো এনেও জ্বলা হয় সেইটো কাৰণে। এয়া চাওক আপোনালোকে ভালকৈ এনেকৈ গোটেইখিনি মিক্স কৰি ল'ব লাগে। মোৰ খাওঁ খাওঁ লাগি গৈছে, থাকিব পৰা নাই, মুখৰ পানী ওলাই গৈছে। এয়া চাওক, এয়া মিমি মিমি লগাইছোঁ গোটেইখিনি। এনেকৈ ভালকৈ মিক্স কৰি ল'ব লাগে। যদি আপোনালোকৰ ভাল লাগিল দেন মোক লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। এয়া চাওক গোটেইখিনি এনেকৈ ভালকৈ মিক্স কৰি লৈছোঁ। তাৰপাছতে এই বইলখিনিও দি দিলোঁ। এয়া চাওক বহুত ভাল লাগিছে, বহুত টেষ্টি হ'ব আজি। তো আপোনালোকৰ যদি ভাল লাগে প্লিজ কমেণ্ট কৰি জনাব। আৰু মোৰ বহুত খাওঁ খাওঁ লাগি গৈছে, বহুত ভাল লাগিছে আৰু বহুত টেষ্টি হ'ব। চ' গাইজ, এয়া আছে মোৰ আজিৰ ভিডিঅ'টো। যদি আপোনালোকৰ ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰি জনাব নিশ্চয়। তো টেক কেয়াৰ, লাভ ইউ, বাই বাই গাইজ।